খবর মহানগৰৰ পুনৰ দুই ছাত্ৰী নিখোজ বেংগালুৰুত মোবাইল ফৰ্ট্ৰেছ মৰিয়নীৰ সন্ধানহীন দুগৰাকী ছাত্ৰী বেংগালুৰুত আৰক্ষী লাভ কৰিছে ছাত্ৰী দুগৰাকীৰ মোবাইলৰ লোকেচন ছাত্ৰী দুগৰাকী বেংগালুৰুত থকাৰ তথ্য আৰক্ষী লাভ কৰিছে ইতিমধ্যে ছাত্ৰী দুগৰাকীৰ মোবাইলৰ কল লিষ্টৰ ভিত্তিত মৰিয়নী নিজৰাপাৰৰ হুজেল আহমেদ ওরফে বিকি নামৰ যুৱকজনৰ লগত কিখুৰী দুগৰাকী সঘনে যোগাযোগ কৰা তথ্য লাভ কৰিছে এতিয়া আৰক্ষী ঘটনা সন্দৰ্ভত বিকিৰ পিতৃ নিজামুদ্দিন আৰু মাতৃক আৰক্ষীয়ে সোধাপোছা অব্যাহত ৰাখিছে ইফালে শনিবাৰে বিয়লি অনুষ্কা কোচে পিতৃলৈ ফোন কৰি আন তিনিগৰাকী ছোৱালীসহ মুঠ পাঁচগৰাকী ছোৱালী একেলগে অসমৰ বাহিৰত থকা বুলি কৈছে বাকী তিনিগৰাকী যুৱতী কৰ বৰ্তমানেও তথ্য উদ্ধাৰ হোৱা নাই মন কৰিবলগীয়া যে আজি পুৱা গায়ত্ৰী চুটিয়া নামৰ ছাত্ৰীগৰাকীয়ে মাতৃক ফোন কৰি মৰিয়নী পুখুৰীয়া গাঁৱৰ প্ৰীতিছাৰ এই নামৰ ছাত্ৰী এগৰাকীৰ পৰোচনাত পৰি বেংগালুৰুলৈ যোৱা বুলি কৈছিল প্ৰীতিছাই টেকেলি ভাঙি অনুষ্কা আৰু গায়ত্ৰীক টকা প্ৰদান কৰা বুলিও কৈছে অনুষ্কা আৰু গায়ত্ৰীৰ পিতৃ মাতৃয়ে সমগ্ৰ ঘটনাৰ সৈতে বিকি লস্কৰ আৰু প্ৰীতিছাৰ ৰে জড়িত বুলি অভিযোগ উত্থাপিত কৰিছে কিন্তু ছাত্ৰী দুগৰাকী বেংগালুৰুৰ পৰা উদ্ধাৰ কৰি অনা ক্ষেত্ৰত বৰ্তমানলৈকে মৰিয়নী আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰো অভিযোগ উত্থাপিত হৈছে অতিকৈ চাঞ্চল্যকৰ ঘটনা সংঘটিত হবলৈ লৈছে এতিয়া ৰাজ্যত আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছো যে পাঁচ দিন ধৰি নিখোজ হৈ আছে মৰিয়নীৰ নাগাজাংকা কল্যাণপুৰৰ ছাত্ৰী দুগৰাকী সোমবাৰৰ পৰা সন্ধানহীন হৈ আছে কল্যাণপুৰৰ অনুষ্কা কোচ আৰু গায়ত্ৰী চুটিয়া সোমবাৰে দুই একেলগে ঘৰ পৰা ওলাই গৈছিল আৰু যিটো হোৱাটছএপ মেছেজ আমি দেখুৱাইছো আমি দুয়োজনী ভালকৈ আছো আমাৰ কাৰণে চিন্তা কৰিব নালাগে আমি ল'ৰাৰ লগত নাই আমি ফটোয়া কাম নকৰো আমি দুইজনী ধুনীয়াকে আছো দুইজনী আমি একেলগে থাকিম চিন্তা নকৰিবি এয়া হৈছে হোৱাটছএপ মেছেজ ইতিমধ্যে মৰিয়নী আৰক্ষীক এজাহাৰ দাখিল কৰা হৈছে বুধবাৰে অনুষ্কা নামৰ ছাত্ৰীগৰাকীয়ে বাইকলৈ হোৱাটছএপ যোগে এই মেছেজটো প্ৰেৰণ কৰিছে এতিয়া কথাটো হৈছে যে প্ৰত্যেকগৰাকী কিশোৰী বা যুৱতী যেতিয়া সন্ধানহীন হৈ পৰিছে আজি যদি আমি সৰস্বতী পূজাৰ পৰা এইকেইটা দিনত চাওঁ তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে প্ৰত্যেকে কিন্তু হোৱাটছএপ যোগে এটা এটা মেছেজ এৰিছে ঘৰলৈ বুলি আৰু তাতে তেওঁলোকে ভালকৈ লিখি দিছে যে তেওঁলোক ভালে আছে তেওঁলোক ভালকৈ থাকিব তেওঁলোকৰ বাবে চিন্তা কৰিব নালাগে কিন্তু কথা হৈছে যে কোনে কৰাই আছে আমি যদি চাওঁ যে আজি কিছুদিন পূৰ্বে 14 তাৰিখে নিৰ্দেশ হোৱা গুৱাহাটীৰ পৰা সেইকেইগৰাকী ছাত্ৰী যাৰ ইতিমধ্যে মূলত তেওঁলোকক কোনে অপহৰণ কৰি নিছিল কেনেধৰণে তেওঁলোকক ফুচুলাই লৈ গৈছিল প্ৰেমেৰে তেওঁলোকক এক চলনা কৰিছিল এক জালত পেলাইছিল সেয়া ইতিমধ্যে আমি দেখিছোঁ এতিয়া সমান্তৰালভাৱে এতিয়া পাঁচদিন ধৰি এই দুগৰাকী ছাত্ৰীৰ সন্ধানহীন হৈ আছে সোমবাৰে দুয়োগৰাকী ঘৰৰ পৰা ওলাই গৈছিল নিখোজ হৈ আছে তেওঁলোক ঘৰত এতিয়া হাহাকাৰ মৰিয়নী আৰক্ষীক খবৰ দিয়া হৈছে মোবাইল ট্ৰেছ কৰা হৈছে বেংগালুৰুত আছে বুলি জানিব পৰা গৈছে আৰু কল ডিটেইলছ কল লিষ্ট যিখিনি উলিওৱা হৈছে তাত এজন যুৱকৰ নাম্বাৰ পোৱা গৈছে বিকি লস্কৰ গতিকে এইগৰাকী বিকি লস্কৰ কোন বিকি লস্কৰৰ সৈতে কি সম্পৰ্ক বিকি লস্কৰ কাৰ সৈতে সম্পৰ্ক বিকি লস্কৰৰ সৈতে কোন কোন থাকিব পাৰে অনুষ্কা ৰে যিগৰাকী যুৱতীৰ কথা কোৱা হৈছে গতিকে তেওঁ যিহেতু তেওঁলোকক টেকেলি ভাঙি পঠিয়াইছিল এই গোটেই কথাবোৰ এতিয়া ৰহস্যৰ মাজত সোমাই আছে আৰু বিশ্বাস কৰিব পাৰি যে খুব সোনকালে আৰক্ষীয়ে ৰহস্য ভেদ কৰিব এতিয়া কথা হৈছে যে টাৰ্গেট হৈ পৰিছে অসমত এই এটা বয়সৰে কিশোৰী যুৱতী যিসকলক লক্ষ্য কৰি লৈছে এটা এটা চক্ৰই নাৰী দেহৰ বৰাকাৰী চক্ৰই আৰু এই চক্ৰটোৱে এনেকৈ টাৰ্গেট কৰি এইসকল যুৱতী বা কিশোৰীক ফুচুলাই লৈ গৈছে পুনৰ কৈছোঁ যিসকল কিশোৰী বা যুৱতী এটা বয়স এই বয়সটোত তেওঁলোকে প্ৰায়ে ডিপ্ৰেশ্যনত ভোগে হতাশ হয় ঘৰৰ পৰা পঢ়া শুনাৰ কথা আহে প্ৰেছাৰ আহে গতিকে এই সময়ছোৱাত তেওঁলোকে কিছু হতাশাত ভোগে কাৰণ তেওঁলোকে কৰিব বিচৰা কামটো তেওঁলোকে কৰিব নোৱাৰোঁ বুলি ভাবে তেওঁলোকক পিতৃ মাতৃয়ে গালি গালাজ কৰিছে বুলি ভাবে তেওঁলোকৰ ভৱিষ্যতৰ কথা পিতৃ মাতৃয়ে চিন্তা কৰাটো তেওঁলোকৰ বাবে যেনে এক অভিশাপ তেনেকুৱা ধৰণৰ কিছু কথা তেওঁলোকে অন্যৰ সৈতে শ্বেয়াৰ কৰে তেওঁলোকে কথা বতৰা পাতে দুই তিনিজনৰ সৈতে কথা বতৰাৰ পিছতে তেওঁলোক লাহে লাহে টাৰ্গেট হৈ পৰে কাৰণ তেওঁলোকে মোবাইল ফোন ইউজ কৰাৰ লগে লগে তেওঁলোকৰ যিসমূহ বায়ো থাকিব বা তেওঁলোকে যিসমূহ টেক্স লিখিব তেওঁলোকে যিবোৰ পোষ্ট কৰিব তাত এনেধৰণৰ হতাশ জৰ্জৰিত কিছু টেক্স পোৱা যায় বা পোষ্ট পোৱা যায় তাৰপিছতে তেওঁলোকক লক্ষ্য কৰি লোৱা হয় আৰু পৰৱৰ্তী সময়ত এই পৰ্যায় পাইছেগৈ এতিয়া অসমত এনেকুৱা ধৰণৰ ঘটনা সঘনাই সংঘটিত হ'বলৈ ধৰিছে একেলগে দুজনী ছোৱালী সন্ধান হৈছে একেলগে একেলগে এজাহাৰ দিয়া আছে দুজনী একে নামতে আছে একেখন এজাহাৰতে আছে নামটো একো সুখটো পোৱা নাই এতিয়া গ'লে মতে আৰক্ষীয়ে যিটো মানে যিটো ধৰণক আমাক ব্যৱহাৰ কৰিব লাগে তো এতিয়া আমি মাক বাপেক হিচাপে গ'বলৈ আমি গ'লে মানে একদম লাজে পাওঁ হা লাজ পাওঁ মানে এনেকুৱা ধৰণৰ বাক্যবিলাক কৈ দিয়ে তোৰ ছোৱালী তহঁতৰ ছোৱালীয়ে বেয়া বুলি আমিতো শিকাই পঠিয়া নাই হয় নাই বাৰু বেয়া হওক যি হওক ভাল হওক আমি ল'লেহে আমি ভাল কৰি ল'ম পিছত এইটো কৰ বুলি আমিতো শিকাই পঠিয়া নাই অকল আমাক সেইটোকে তেনেকুৱা ধৰণৰ কমেণ্টবিলাক দি থাকিলে মানে আমি বৰ দুখ পাওঁ ইমানে দুখ পাইছোঁ নহয় ভাষাই নাই তাৰমানে ক'বলৈ কোনে কৈছো আপোনালোকক থানাত অ' চি এছ
আপডেট ইনা থানাত আমি এবো লিখালেখি কৰি থাকিবলৈ যাওঁতে ফটককে মানে হেৰি মোবাইলটো খুলিছিলে। হ্যাঁ মোবাইলটো খুলোতে নেটৱৰ্কৰ পৰা মোক ফোন কৰি পিনে ক'লে মোবাইলটো খুলিছে। এতিয়া লগে লগে অ'চি ছাৰক লগে লগে দিয়া হ'ল। দিয়াৰ পিছত লগে লগে মানে অ'চি ছাৰে লগে লগে চালে, চাই পিনে লোকেশ্যনটো দেখালে গুৱাহাটী আপোনাৰ ৰাজগড় কমাৰ্চ কলেজ এনেকে বুলি ক'লে। হয় নিশ্চয়কৈ আমি বৰ্তমান উপস্থিত আছো যি নাগাজাংকাৰ দুগৰাকী যি ছাত্ৰী নিৰুদ্দেশ হৈছিল সেই নিখোজ হোৱাৰ পৰিয়ালটোৰ ঘৰত বৰ্তমান আছো আৰু তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। এইটো মুহূৰ্তত মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। আৰক্ষী বৰ্তমান ভূমিকা কি, আপোনালোকৰ ছোৱালী যিহেতু বাংগালোৰত থকা বুলি প্ৰকাশ পাইছে, এইটো মুহূৰ্তত কিবা তেওঁলোকে জনাইছে নেকি, কেনেকৈ উদ্ধাৰ কৰিব কিবা কথা জনাইছে নেকি? তেওঁলোকে এতিয়ালৈকে উদ্ধাৰ কৰাৰ কথা কোৱা নাই, খালি তেওঁলোকে কৈছে যে এনেকৈ এনেকৈ আমি আছোঁ, খালি কোন জেগাত আছোঁ সেইটো আমাক জেগাডোখৰ কথা বৰ্তমান উল্লেখ কৰা নাই। কিন্তু আমাৰ ছোৱালীজনীয়ে যেতিয়া মানে আপোনাৰ অনুষ্কা ককাইকলে যেতিয়া ফোন কৰি মোৰ লগত কনফাৰেন্স কৰিছিলে তেতিয়া কৈছে যে আমি বোলে এনেকৈ এনেকৈ পি টি চাৰ কাৰণে ফচি গ'লোঁ, পি টি চাৰে বোলে কাৰ টেকেলি ভাঙি মানে আমাক বোলে এনেকৈ পইচা দি কৈছে যে টেকেলি ভাঙি মানে পইচা দি পঠাইছে পি টি চাৰ পি টি চাৰ মানে এতিয়া জনা মতে তেওঁলোকে ফোন কৰি কোৱা মতে কৈছে যে এনেকৈ এনেকৈ টেকেলি ভাঙি আমাক পইচা দি কৈছে যে তহঁতি যা মই অৰুণাচললৈ যামগৈ বুলি কৈছিলে। অৱগত কৰা নাই যেনিবা, খালি আপোনাৰ ধৰ ফোনটোৰ যে অন কৰিছে সেইটো যেনিবা অৱগত কৰা হ'ল তেওঁলোকে। নতুন তথ্য এটা আমি পাইছো এই মুহূৰ্তত, পিটিছা নামৰ এগৰাকী যুৱতী, পিটিছা ৰায় নামৰ এগৰাকী যুৱতী, যিগৰাকী যুৱতীয়ে টেকেলি ভাঙি পইচা যোগান ধৰি এই অনুষ্কা আৰু গায়ত্ৰীক আচলতে বাংগালোৰলৈ পঠোৱাৰ কথা উল্লেখ কৰা হৈছে বা তেওঁলোকে তথ্য প্ৰকাশ কৰিছে নিউজ 18ৰ এইটো এক্সক্লুচিভ আমি তথ্য প্ৰকাশ পাইছোঁ। আৰু এইখিনিতে আৰু এজন যুৱকৰ নাম ওলাইছে, বিকি নামৰ এজন যুৱকৰ নাম ওলাইছে, যিজন যুৱক বৰ্তমান বাংগালোৰত থাকে। সেই যুৱকজনেও আচলতে এই যুৱতী দুগৰাকীক বাংগালোৰলৈ নিয়াৰ ক্ষেত্ৰত সহায় সহযোগ কৰা বুলি জানিব পৰা গৈছে। আৰু এটা কথা এইখিনিতে উল্লেখ কৰোঁ যে কিছু সময় পূৰ্বে অনুষ্কাৰ পিতৃলৈ অনুষ্কাই ফোন কৰিছিল, আমি সেইখিনি তথ্য ল'ব কাৰণে চেষ্টা কৰিম। আপোনালোকে কিছু সময় পূৰ্বে ফোন কৰিছিল অনুষ্কাই, কি কৈছে আপোনাক? অনুষ্কাই ফোন কৰিছিলে দুটা হান বজাত, তাৰপৰা পাপা আমি য'তে আছোঁ ঠিকে আছোঁ, আমি দুজনী বোলে ভালে আছোঁ, তাৰপিছত অকল আমিয়ে নাই, আমাৰ লগত ডাঙৰ ছোৱালীও আছে, যোৰহাটৰ ছোৱালী এজনী আছে বা বুলি কৈছে, আৰু বাকী কেইজনী কি কৈছিলে খ মৰাই থাকিলে যে মোৰ কান্দি পালোঁ, তাৰপিছত টোটেল আমি পাঁচজনী আছোঁ বোলে, চিন্তা নকৰিবা আমি 20 তাৰিখে পাই যামগৈ বোলে। 20 তাৰিখে ক'ৰ পাব বুলি কৈছে? ঘৰ পাওঁগৈ বুলি কৈছে, ঘৰ উভতি আহিম বুলি কৈছে, ঘৰলৈ উভতি আহিম 20 তাৰিখে পামগৈ কৈছে। মই বোলো ক'ত আছ, খালী মুঠতে আমি অসমৰ বাহিৰত আছোঁ বুলি ক'লে। আৰু এই বিকি নামৰ যিজন যুৱকৰ নাম ওলাইছে, বিকিৰ কথা আপোনালোকে কি ক'ব, আচলতে বিকি কেনেদৰে জড়িত বুলি ভাবে আপোনালোকে? বিকিক মানে কেনেকৈ জড়িত বুলি ক'ব পাৰোঁ, আচলতে আগতে এডি ডকলাছত যেতিয়া পঢ়ি আছিলে মোৰ ল'ৰা ছোৱালীও পঢ়ি আছিলে, তেতিয়া মই ভেন এখন চলাই পিনে গৈছিলোঁ আৰু 2-4জন ল'ৰা লৈ পিনে ধৰি লওক একেলগে লৈ গৈ পিনে সিহঁতৰ ভাড়াটো পাওঁ, সিহঁতৰ সভা উঠি যায়, উঠি যোৱাৰ পৰা তেতিয়া আমি চিনাকি আৰু, তেতিয়া চিনাকি হোৱাৰ পিছত মোৰ ঘৰলৈ আজা এটা হৈছিলে, কিন্তু ঘনিষ্ঠতা নহয়, বছৰেকতো নহয়, কেতিয়াবা হয়তো দুবছৰ মূৰতো এনেকুৱা ধৰণৰ। বিকিৰ লগত আচলতে সংযোগ আছিলে নেকি অনুষ্কাৰ? এতিয়া আছিলে বুলি নাজানো, খালি এই পি টি চাহ কোৱা ছোৱালীজনে এবাৰ কৈছিলে বিকিৰ লগতহে কিবা এটা আছে। জ্যোতিপ্ৰসাদ আছে আমাৰ সৈতে, কিন্তু তাৰ পূৰ্বে আমি পুনৰ কৈছোঁ যে কেইবাটাও নাম ইয়াত আহিছে এতিয়া, প্ৰীতিশা, প্ৰীতিশা ৰে, গতিকে প্ৰীতিশা ৰে টেকেলি ভাঙি তেওঁলোক দুগৰাকীক কিয় পঠিয়াব, গতিকে প্ৰীতিশা ৰেৰ সৈতে আৰু কোনো লোক জড়িত হৈ আছে নেকি, এয়া সঁচাকৈয়ে নাৰী ডে চক্ৰৰ সৈতে জড়িত কোনোবা নেক্সাছ বা কোনোবা গেং নে অন্য কিবা, এই গোটেই কথাবোৰ জানিবলৈ হয়তো কিছু অপেক্ষা কৰিব লাগিব। আৰক্ষীৰ যি তৎপৰতা, মৰিয়নী আৰক্ষীয়ে এতিয়া কিছু এতিয়া পৰিয়ালৰ লোকে কৈছে যে মৰিয়নী আৰক্ষী যেতিয়া এজাহাৰ দিবলৈ গৈছিলে তেওঁলোকে কৈছিলে আপোনালোকৰ ছোৱালী বেয়া। এতিয়া কথা হৈছে যে এই কথাটো বহু পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যে যেতিয়া আৰক্ষীৰ কাষ চাপিব কোনো এগৰাকী ব্যক্তি তেওঁলোকে সহায় বিচাৰি, কোনো আৰক্ষীয়ে অন্তত সেইগৰাকী ব্যক্তিক ক'ব নোৱাৰিব যে আপোনাৰ ল'ৰা ছোৱালী বেয়া। গতিকে যিয়ে নহওক সেইটো এটা অন্য প্ৰসংগ, এতিয়া প্ৰসংগ হৈছে এইকেইগৰাকী ছাত্ৰীক উদ্ধাৰ কৰিব লাগে। আমি এই মুহূৰ্তত জ্যোতিপ্ৰসাদৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈছোঁ। জ্যোতিপ্ৰসাদ, এই মুহূৰ্তত এতিয়া কিবা আপডেট আছে, কিবা খবৰ আহিছে, প্ৰীতিশা কোন হয় বা এই বিকি লস্কৰ, বিকি লস্কৰ সন্দৰ্ভত কিবা আপডেট আহিছে, তেনেকুৱা ধৰণৰ তথ্য কিবা আছে?
নিশ্চয়কৈ পাপৰি আসলে কব লাগিব যে এই গোটেই ঘটনাটোৰ লগত পিতিচা আৰু বিকি এই দুটা নাম শেহতীয়াকৈ জড়িত হৈ পৰিছে আৰু আমি যেতিয়া অনুষ্কা আৰু গায়ত্ৰীৰ অভিভাৱকৰ কথা পাতিলোঁ তেতিয়া এই কথাখিনি আমি উদঘাটন কৰিবলৈ সক্ষম হলোঁ শেহতীয়াকৈ যি আৰক্ষীয়েও এই বিষয়ে কিন্তু এতিয়ালৈকে তেওঁলোকে যেনেধৰণে আগবাঢ়িব লৈছে এইটো ক্ষেত্ৰত আগবঢ়া নাই কিন্তু আমি নিউজ 18 এই ক্ষেত্ৰত যথেষ্টখিনি তৎপৰতাৰে এই তথ্যখিনি উদঘাটন কৰিছোঁ যে পিতিচা নামৰ যিগৰাকী ছাত্ৰী সেই ছাত্ৰীগৰাকী আচলতে এটা ভুল পৰিচয় তেওঁ যিহেতু এগৰাকী নৱম মানৰ ছাত্ৰী কিন্তু দশম মানৰ ছাত্ৰী এইবাৰ তেওঁ হাইস্কুল শিক্ষান্ত পৰীক্ষা দিম বুলি গায়ত্ৰী হাজৰিকাৰ গায়ত্ৰী চুতীয়াৰ ঘৰলৈ গৈছিল আৰু গায়ত্ৰী চুতীয়াক ঘৰৰ পৰা মাতি আনি আচলতে কিবা প্ৰেক্টিকেল কৰিম বুলি পিতিচাৰ ঘৰলৈ লৈ আহিছিল আৰু সেই দিনটোতে আচলতে অনুষ্কা পিতিচা আৰু গায়ত্ৰী মিলি আচলতে এটা পৰিকল্পনা কৰিছিল নেকি আৰু এই গোটেই জালখনত আচলতে পিতিচা আৰু বিকিৰ মাজত এটা সংযোগ আছে বুলি বা তেওঁলোকৰ এটা মাজত এটা সম্পৰ্ক আছে বুলি আমি শেহতীয়াকৈ উদ্ধাৰ কৰিছোঁ তথ্য প্ৰকাশ পাইছে আৰু সেই পিতিচা আৰু বিকিৰ পৰিকল্পনাৰ মতে যিহেতু বিকি বৰ্তমান বাংগালোৰত থাকে আৰু বিকিয়ে পিতিচাৰ লগত এটা যোগাযোগ স্থাপন কৰি আহিছে আৰু তাৰ উপৰি অনুষ্কাৰ ভাতৃৰ লগত বিকিয়ে এটা ভাল সম্পৰ্ক আৰু প্ৰায় অনুষ্কাৰ ভাতৃৰ লগত বিকিয়ে কথা পাতে কথা পাতি তেওঁলোকক কয় যে মই 25,000 টকা দৰমহা পাওঁ বাংগালোৰত মই চালকৰ কাম কৰি আছো মই এটা বেংগালোৰত থাকে নেকি বিকি বেংগালোৰত থাকে নিশ্চয়কৈ নিশ্চয়কৈ পাপৰি বিকি বেংগালোৰত থাকে সি যিহেতু বিকি এটা এতিয়া এই যিকেইগৰাকী ছোৱালীৰ কথা আমি কৈ আছো তেওঁলোকে এতিয়া বেংগালোৰতে আছে তাৰমানে গোটেই চক্ৰান্ত বিকিৰ ওপৰতে হৈছে বা বিকিয়ে কৰিছে আৰু বিকিৰ সৈতে এগৰাকী আন এগৰাকী যুৱতী জড়িত হৈ আছে হয়নে যুগসূত্ৰ যদি আমি চাওঁ হয় নিশ্চয় নিশ্চয়কৈ আমি সেই কথাখিনি আমি বৰ্তমান উদঘাটন কৰিছোঁ যে বিকি আৰু পিতিচাৰ মাজত এটা সংযোগ আছে পিতিচাই অনুষ্কা আৰু যি গায়ত্ৰীক আচলতে মাতি নিছিল মাতি নি পৰিকল্পনা আলোচনা কৰিছিল আৰু এইখিনিতে উল্লেখ কৰিব লাগিব যে পিতিচাই নিজৰ ঘৰৰ কোনো ব্যক্তিৰ অজ্ঞাতে যি টেকেলি আছিল তেওঁলোকৰ ঘৰৰ সাঁচোতে ধন আছিল সেই ধনখিনি ভাঙি তেওঁ গায়ত্ৰী আৰু অনুষ্কা হাতত তুলি দিছিল বেংগালোৰ যাবৰ কাৰণে আৰু সেইখিনি কথা ইতিমধ্যে ইমান তৎপৰতা যিমানখিনি তৎপৰতা অনুষ্কা আৰু বা এইগৰাকী যুৱতীৰ নহয় সিমানখিনি তৎপৰতা প্ৰীতিচাৰ আছিল তেওঁ নিজৰ সাঁচতীয়া যিখিনি টকা আছিলে সেইখিনি টকা টেকেলি ভাঙি উলিয়াই দুয়োগৰাকীকে বেংগালোৰলৈ পঠিয়াই দিছিলে বেংগালোৰত আছে বিকি বিকি এগৰাকী চালকৰ কাম কৰে তেওঁ 25,000 টকা দৰমহা পায় আৰু সেই পৰচনাতে বেংগালোৰলৈ পঠিয়াই দিয়া হৈছিলে এই দুগৰাকী যুৱতীক এতিয়া এই দুগৰাকীয়ে ফোন কৰি তেওঁলোকে পিতৃ মাতৃক কৈছে যে তেওঁলোকে 20 তাৰিখে আহি পাবহি এতিয়া এইখিনি হৈছে ঘৰুৱা কথা বা এই ছাত্ৰীকেইগৰাকী যোৱাৰ কথা আৰু বিকি আৰু প্ৰীতিচাই দুটা নতুন চৰিত্ৰ ইয়াত ওলাইছে আৰু এইকেইটাই হৈছে মূল কথা যাৰ ওপৰত হয়তো আৰক্ষীয়ে যদি অনুসন্ধান চলায় গোটেইখিনি কথা পোহৰলৈ আহি যাব এতিয়া কথা হৈছে আৰক্ষীৰ ভূমিকা আৰক্ষীয়ে কি কৰি আছে আৰক্ষীৰ ভূমিকাটো আপুনি পাপৰি অতিকৈ লজ্জাজনক এই ভূমিকা এই মুহূৰ্তত যিহেতু গ্ৰহণ কৰি আছে যোৱা সোমবাৰে যিহেতু পৰিয়ালৰ লোকে অৱগত কৰিছিল যিহেতু 9 বজাত আজি পাঁচদিন ধৰি তেওঁলোকে একো কৰিব পৰা নাই য'ত নেকি গুৱাহাটীৰ পৰা নিৰ্দেশ হোৱা 14 তাৰিখে নিৰ্দেশ হোৱা 2-3 ছাত্ৰী কিন্তু গুৱাহাটী আৰক্ষীয়ে খুব কম সময়ৰ ভিতৰতে তেওঁলোকক উদ্ধাৰ কৰিলে মৰিয়নী আৰক্ষীৰ ব্যৱহাৰৰ কথাও কৈছিলে পিতৃয়ে নিশ্চয়কৈ সেই কথাটো মই উল্লেখ কৰিব বিচাৰিছোঁ যে তেওঁলোকক আচলতে ছাত্ৰ ছাত্ৰীক আচলতে তেওঁলোকৰ সন্তানক আচলতে ভালদৰে পালন কৰিব নোৱাৰে বুলি অভিযোগ উত্থাপন কৰি তেওঁলোকক আচলতে তেওঁলোকক লজ্জানত কৰিছিলে পিতৃয়ে ইতিমধ্যে আমি শুনিছোঁ ধন্যবাদ জনাইছোঁ জ্যোতিপ্ৰসাদ আমি পুনৰ কৈছোঁ যে মৰিয়নী আৰক্ষীৰ ভূমিকা ইয়াত সন্দেহজনক যে তেওঁলোকে যিমান গুৰুত্ব সহকাৰে বিষয়টো ল'ব লাগিছিল সিমান গুৰুত্ব সহকাৰে তেওঁলোকে বিষয়টো নাই লোৱা বুলি অভিযোগ উত্থাপন কৰিছে পৰিয়ালে আৰু পুনৰ কৈছোঁ যে এই দুগৰাকী ছাত্ৰী মৰিয়নীত আছে হুজেল আহমেদ নামৰ বিকি নামৰ এগৰাকী যুৱক যি বেংগালোৰত আছে তেওঁ বেংগালোৰত গাড়ী চলায় আৰু প্ৰীতিচা যি এটা নতুন এটা নাম ইতিমধ্যে ওলাইছে নিউজ 18 সেই নাম ইতিমধ্যে প্ৰকাশ কৰিছোঁ আমিয়ে কৰিছোঁ প্ৰথমতে গতিকে সেই প্ৰীতিচাই তেওঁলোকক বেংগালোৰলৈ পঠিয়াই দিছে আৰু এয়া পৰিকল্পনা সম্পূৰ্ণৰূপে প্ৰীতিচাৰ আছিল প্ৰীতিচাই নিজৰ টেকেলি ভাঙি দুয়োগৰাকী ছাত্ৰীকে বেংগালোৰলৈ পঠিয়াই দিয়া হৈছে আৰু উল্লেখনীয় কথাটো হৈছে বেংগালোৰত আছে বিকি নামৰ এগৰাকী যুৱক আন খবৰৰ মাজলৈ আহিছোঁ এটা চিপছৰ পেকেটৰ বাবে এগৰাকী কণমানী ছাত্ৰীক প্ৰহাৰ কৰে এগৰাকী দোকানীয়ে এই ঘটনা সংঘটিত হৈছে জুৰিয়াৰ উদমাৰীত এক অমানৱীয় ঘটনা দোকানী প্ৰহাৰত আহত দ্বিতীয় শ্ৰেণীৰ ছাত্ৰীগৰাকী ভুলবশতঃ ছাত্ৰীগৰাকীয়ে দোকানীজনক এটা 5 টকা দিয়া নাছিলে আৰু সেই 5 টকাটো নিদিয়াৰ বাবে আমিনুল ইছলাম নামৰ এই দোকানীজনে তেওঁক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে
এই ঘটনাটো কেনেকৈ ঘটিছিল হেয়া যিখন বিদ্যালয় সেই বিদ্যালয়খনৰ শিক্ষয়ত্ৰীয়ে জনাব কিন্তু এই ঘটনাৰ পিছতে আমি পুনৰ কৈছো যে এই অভিযুক্ত দোকানীজনৰ নাম হৈছে আমিনুল ইসলাম এটা মাথো 5 টকাৰ বাবে এই কণমানি ছাত্ৰীগৰাকী গুৰলা গুৰলকৈ প্ৰহাৰ কৰে কিন্তু ঘটনাটো কেনেকৈ হৈছিল সেই কথা শিক্ষয়ত্ৰীগৰাকীয়ে কব যে কেনেকৈ তেওঁ কিবা এটা কিনিবলৈ গৈ কিনিবলৈ তেওঁ পইচা দিয়াৰ পূৰ্বে গেট মাৰি দিয়াৰ বাবে তেওঁ ভাত খাবলৈ গুচি আহিছিল দৌৰাদৌৰিকৈ সেই যে এটা 5 টকা তেওঁ নিদিয়াকৈ আহিছিল তাৰ পিছতে দোকানীয়ে তেওঁ অমানৱীয় অত্যাচাৰ চলায় ঘপককে মই বাহিৰৰ ফালে চাওঁতে মানে দেখিলোঁ ছোৱালীজনীক মানে দোকানীজনে মানে চুচৰাই নি আছে চুলি ধৰি আকৌ গুৰ মাৰিছে তাৰপৰা মই দেখি পেলাই মানে মই দৌৰি গ'লোঁ বাকীসকল বাইদেউ মোৰ লগে লগে দৌৰি গ'ল তাৰপৰা আমি বিচাৰ খচাৰ কৰিলোঁ কৰাৰ পিছত কি হ'ল বোলো কথাটো কি হ'ল কিয় এনেকুৱা হৈছে তেওঁলোকে ক'লে যে তাই দোকানৰ পৰা কিবা এটা বস্তু আনিবলৈ গৈছিলে আনিবলৈ যাওঁতে মানে কি হ'ল তাই বস্তুটো আনিবলৈ লওঁতে মানে তাই স্কুলৰ ভাত খোৱা সময় হৈছিলে সেইকাৰণে গেট মাৰি দিয়া হৈছিলে সেইকাৰণে তাই গেট মাৰি দিয়া দেখি দৌৰি দৌৰি গুচি আহিলে দৌৰি দৌৰি গুচি অহাৰ কাৰণে কি হ'ল দোকানীজনে ভাবিলে বস্তুটো ল'লে লৈ পেলাই তাই পইচা নিদিয়াকৈ দৌৰি পলাই আহিলে বুলি ভাবিলে সেইটো তাইক মানে সেইটো চুৰ হিচাপে মানে তাইক হেৰি কৰিলে আৰু আর ডিব্রুগড়ের কেন্দ্রীয় কারাগারত ভয়ঙ্কর ঘটনা কারারুদ্ধ হয়ে থাকা খালিস্তানী উগ্রপন্থী অমৃতপাল সিং থাকা এন এস এস এলত জব্দ হয়েছে বৃহৎ পরিমাণের সিম কার্ড টিভি রিমোট স্পাই ক্যামকে ধরে আপত্তিজনক সামগ্রী জেলের প্রায় খালিস্তানী অব্যাহত রাখিছিল রাষ্ট্রবিদ্রোহী কার্যকলাপ এন এস এর অধীনত ডিব্রুগড় কেন্দ্রীয় কারাগারত কারারুদ্ধ হয়ে আছে অমৃতপাল সিং যোৱা বছৰ 23 এপ্ৰিলত পঞ্জাৱত গ্ৰেপ্তাৰ কৰাৰ পিছত ডিব্ৰুগড় জেললৈ নিক্ষেপ কৰিছিল অমৃতপাল আৰু তেওঁৰ 10 সহযোগীক স্বাভাৱিকতে এতিয়া প্ৰশ্ন উঠিছে কেনেকৈ কাৰাগাৰৰ ভিতৰত অমৃতপাল বাহিনীয়ে চিম কাৰ্ড টিভি ৰিমোট স্পাই কেমকে ধৰি আপত্তিজনক সামগ্ৰী পালে বাহিৰৰ পৰা কোনোৱে যোগান ধৰিছে নেকি জড়িত আছে নেকি জেলৰ কোনো বিষয়া কৰ্মচাৰী এয়া প্ৰশ্ন এতিয়া স্বাভাৱিক প্ৰশ্ন ইফালে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে টুইটাৰত কয় যে ডিব্ৰুগড় কাৰাগাৰৰ এন এছ এছ এলৰ বহিৰ্ভাগত চি চি টিভি সংলগ্ন কৰাৰ নিৰ্দেশ দিয়া হৈছে আৰু যাৱতীয় তদন্ত অব্যাহত ৰখা হৈছে কিন্তু যেতিয়া ডিব্ৰুগড় জেলত ৰখা হৈছিলে এই খালিস্তানীক গতিকে তেতিয়াই কিয় কটকটীয়া কৰা নহ'ল তেতিয়াই কিয় চি চি টিভি লগোৱা নহ'লে এতিয়া কটকটীয়া কৰাৰ কথা কেনেকৈ আহিল এন এছ এছ এলত আপত্তিজনক সামগ্ৰী পালে কেনেকৈ এয়া ডাঙৰ কথা এতিয়াও যে জেলৰ ভিতৰতে খালিস্তানী উগ্ৰপন্থী তৎপৰ হৈ আছে এতিয়া কঠোৰ হৈছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকী যিদিনাখনৰ পৰা তেওঁলোক জেলত আবদ্ধ হৈ আছিলে সেইদিনাখনৰ পৰা সুৰুঙা কিয় ৰ'ল কোনে এয়া তাত যোগান ধৰিছে এয়া আপত্তিজনক সামগ্ৰীসমূহ তাত কোনে যোগান ধৰিছে এয়া এটা আটাইতকৈ ডাঙৰ প্ৰশ্ন জেছিম আছে পোনপটীয়াকৈ সংযুক্ত হয় জেছিম এতিয়া কঠোৰ হৈছে মূল কথাখিনি আমি জানিলোঁ যে খালিস্তানী উগ্ৰপন্থী তাত আবদ্ধ হৈ থকা জেলত থকা তেওঁলোকৰ হাতত স্পাই কেম আছে কেইবাটাও চিম কাৰ্ড আছে আপত্তিজনক তথ্য আছে সেয়া যোগান কোনে ধৰিলে এক নম্বৰ কথা দ্বিতীয়তে কথা হ'ল এতিয়া কঠোৰ হৈছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকী এতিয়া তেওঁ কৈছে তাত চি চি টিভি থাকিব লাগে বা সক্ৰিয় হৈ থাকিব লাগিব জেলত সোমোৱাৰ দিনাখনৰ পৰা কি কৰি আছিল যে খালিস্তানী উগ্ৰপন্থীয়ে তাত কাম কাজ চলাব পৰাকৈ সুৰুঙা পালে জেছিম মাৰ্চ এপ্ৰিল মাহৰ কথা যেতিয়া তেওঁলোকক ইয়াত আনি আবদ্ধ কৰা হৈছিলে জেলত নিক্ষেপ কৰা হৈছিল আৰু সকলো পাঞ্জাৱৰ পৰা ডিব্ৰুগড়লৈ অনা হৈছিলে আৰু ডিব্ৰুগড়লৈ আনি কেন্দ্ৰীয় কাৰাগাৰ এইটো কেন্দ্ৰীয় কাৰাগাৰ যেতিয়া তেওঁলোকক নিক্ষেপ কৰিছিলে সেইখিনি সময়ত পাপৰি এই যিটো কেন্দ্ৰীয় কাৰাগাৰ তাত কিন্তু কেইবা তৰপীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰা হৈছিল মই যদি ইয়াৰ পৰা দেখাবলৈ সম্ভৱ হয় তেতিয়াও দেখাম এতিয়া চি চি টিভি লাগি আছে ইতিমধ্যে লাগি আছে তাৰ মানে কথাটো হ'ল এইখন গেটেৰে যিহেতু এখনেই মুখ্যমুখ্যকে ইয়াৰ ভিতৰলৈ প্ৰৱেশ কৰিবলৈ এইখন গেটে মই যদি দেখুৱাব যদি সম্ভৱ হয় এইখন গেটেৰে তেওঁলোকে অহা যোৱা কৰে যিসকল আৰক্ষী নিৰাপত্তা আৰক্ষী বা যিসমূহ তদন্তকাৰী দল আছে বা যি ব্যৱস্থা আছে ৰেল কৰ্তৃপক্ষৰ পৰা আদি কৰি বিভিন্ন লোক আচলতে এই মুখ্য এইখন গেটেৰে সোমাই যায় এই সোমাই যাওঁতে প্ৰথমতে এটা তাত তথ্য আছে তাত ৰ'ব লাগিব যিসকলে জেলত থকা কাৰাবন্দীসকলক লগ কৰিবলৈ আহে তেওঁলোকৰ পৰিয়াল আহে আহি এইখন গেটেৰে সোমাই যায় আৰু এইখিনি ইয়াতেই কটকটীয়া নিৰাপত্তা ব্যৱস্থা থাকে আৰু তেওঁলোকে ইয়াৰ পৰা যিসমূহ সামগ্ৰী ভিতৰলৈ নিয়ম অনুসৰি লৈ যাব পাৰে যিসমূহৰ পাৰ্মিশ্যন আছে তেনেসমূহ সামগ্ৰী ইয়াত দেখুৱাই পেলাই ভিতৰলৈ লৈ যায় তাৰ কথাটো কেইবাটাও এতিয়া নিৰাপত্তা ব্যৱস্থা আছে জেলৰ মুখ্য যিটো
কেইবাতৰপীয়া নিৰাপত্তা কথা তেতিয়াই কৈ থোৱা হৈছিলে যে যিহেতু খালিস্তানী উগ্ৰপন্থী তাত আছে মাৰ্চ মাহ যিটো সময়ত সমূহ হৈছিলে গতিকে তেতিয়া কোৱা হৈছিলে কেইবাতৰপীয়া নিৰাপত্তা হ'ব কটকটীয়া হ'ব তাত কোনো সুৰুঙা নাথাকিব এইবোৰ কথা তেতিয়াৰ কথা এতিয়া অধিক কঠোৰ হ'বলৈ কোৱাৰ কথাটোৰ অৰ্থ কি থাকিল য'ত নেকি তাত গোটেইখিনি সামগ্ৰী যাৰ কাৰণে ইমানখিনি কঠোৰতা অৱলম্বন কৰা হৈছিলে যাৰ কাৰণে ইমান লেয়াৰ
কটকটীয়া নিরাপত্তা ব্যবস্থা আছে তেনেহলে জেলর ভিতর সামগ্রী বা যাবলে সক্ষম হল কেন কোকৰাঝাৰত নিখোজ কিশোৰ কিশোৰীৰ মৃতদেহ উদ্ধাৰ। চৰাইখোলা বন্যপ্ৰাণী অভয়াৰণ্যত উদ্ধাৰ হৈছে দুটা মৃতদেহ। 14 ফেব্ৰুৱাৰীৰ পৰা দুয়োগৰাকী নিখোজ হৈ আছিল। জংঘলত উদ্ধাৰ হৈছে খুচি শৰ্মা আৰু ৰাহুল ৰয় মৃতদেহ। একাদশ শ্ৰেণীত অধ্যয়নৰত আছিল কিশোৰীগৰাকী। ঘটনাস্থলীত 3টা মোবাইল ফোন উদ্ধাৰ হৈছে। আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি ঘটনাৰ তদন্ত আৰম্ভ কৰিছে। দুটা মৃতদেহ উদ্ধাৰ হৈছে। প্ৰথমতে তেওঁলোক যিহেতু নিৰুদ্দেশ হৈ আছিলে, তাৰ পিছতে 14 ফেব্ৰুৱাৰীৰ পৰা নিৰুদ্দেশ হৈ আছিলে কিশোৰ কিশোৰীহাল আৰু তেওঁলোকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। পৰিয়ালৰ লোকে খুব যিহেতু বিচাৰ খোচাৰ কৰিছিল কিন্তু পৰৱৰ্তী সময়ত জানিব পৰা নগ'ল আৰু 3টাকৈ মোবাইল ফোন উদ্ধাৰ হৈছে তেওঁলোকৰ পৰা দুয়োগৰাকী কিশোৰ কিশোৰীৰ পৰা। ঘটনাস্থলীত 3টা মোবাইল ফোন উদ্ধাৰ হৈছে খুচি শৰ্মা ৰাহুল ৰয় আৰু দুয়োগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে। ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। মানে ল'ৰাৰ গাঁৱৰ পৰা আমি ৰাতি মানে ৰাতিপুৱা মানে আলোচনা কৰিলোঁ যে ল'ৰাৰ ফালৰ পৰা আমাৰ ওচৰতে বেছি দূৰ নহয় ঘৰ, 1 কিলোমিটাৰো নহয় ল'ৰাৰ ঘৰটো আমাৰ ঘৰটো। তেতিয়া আমি ল'ৰাৰ ঘৰৰ এইফালৰ পৰা ল'ৰাবিলাকক ক'লোঁ যে একবাৰ আমি জংঘলত চাওঁচোন, 14 তাৰিখৰ পৰা নহাওঁ হৈ আছে, ল'ৰাটোও নাই ছোৱালীটোও নাই, আমি গম পাইছোঁ দুজনে ক'ত পলাল নেকি না জংঘলত লুকাই আছে। এনেকৈ ভাবি আমি ৰাতিপুৱা নহ'লেও 30-40 ল'ৰা বিচাৰি গৈছিলোঁ জংঘলত। জংঘলত যাওঁতে তেনেকৈ ডেড বডি ছুইচাইড কৰা পালোঁ। গছত লটকা নাই, তলত পৰি আছিলে কিটো চিঙি, ৰছীটো চিঙি, ৰছী বান্ধা আছিলে, এইটো কেবল তাৰ আছিলে। মোৰ ভাগিনী হয়, ফাৰ্ষ্ট ইয়াৰত পৰি আছিলে, এই গভ কলেজত, কোকৰাঝাৰ গভ কলেজত পঢ়ি আছিল, মেট্ৰিকতো ফাৰ্ষ্ট ডিভিজন মাৰিছিলে। ল'ৰাটো বোলে আগৰ একেলগত পঢ়া বোলে, ল'ৰাটো মেট্ৰিক ফেইল কৰিলে আকৌ এইবাৰ দিব বুলি শুনা পাই আছোঁ এনেকুৱা। নাই আমাৰতো এনেকৈ একো সন্ধিয়া হোৱা নাই, এতিয়া ইনকোৱাৰিং কৰি আছে, এতিয়া কি হয় এইটো পষ্টমৰ্টেম ৰিপৰ্টৰ পিছতে। জুৰিয়াৰ কলনী জলাহত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী বাইকৰ খুন্দাত নিহত হৈছে এটি 5 বছৰীয়া শিশু। নিহত শিশুটি ছোৱাইব আহমেদ, পিতৃৰ লগত খোজকাঢ়ি গৈ আছিল শিশুটি। মূৰত আঘাতপ্ৰাপ্ত শিশুটি দুৰ্ঘটনাস্থলীতে মৃত্যু হৈছে। দুৰ্ঘটনাত সংঘটিত কৰা বাইক আৰোহীজন হৈছে নজমুল হক। ঘটনাস্থলীত জুৰিয়া আৰক্ষী উপস্থিত তদন্ত আৰম্ভ কৰিছে। আপোনাৰ কৈছোঁ এটা শোকাবহ পথ দুৰ্ঘটনা। জুৰিয়াৰ কলনী জলাহত এই দুৰ্ঘটনা সংঘটিত হৈছে। তীব্ৰবেগী বাইকৰ খুন্দাত নিহত হৈছে এটি 5 বছৰীয়া শিশু। শিশুটিৰ নাম হৈছে ছোৱাইব আহমেদ। পিতৃৰ লগত তেওঁ খোজকাঢ়ি গৈ আছিলে আৰু তেনেকুৱাতে তেওঁ মূৰত আঘাত পাই মৃত্যু হৈছে। দুৰ্ঘটনা সংঘটিত কৰিছে বাইক আৰোহীজন হৈছে নজমুল হক। কলনী জিলা এই হাই মাদ্ৰাছাৰ সন্মুখতেই এটা বাচ্চা মানে 5 বছৰীয়া বাচ্চা এটা অহিত বাচ্চাটো এই ৰাস্তাৰ কাষতে গৈ আছিলে। এই বাইক এটা মানে আহি বাচ্চাটো দৌৰ মৰাৰ লগে লগে বাচ্চাটোক খুন্দা মাৰি লগে স্পট ডেথ হৈছে বুলি গম পালোঁ। এই জুৰিয়া অঞ্চলত সঁচা কথা ক'ব গ'লে এই উদন্ত বাইক চালকবিলাকে মানে ৰাস্তাত যেনেকৈ অধ্বণ্ডাৰী কৰি বাইকখন চলায়, এই পঢ়া দৃষ্টিগোচৰ হ'ব লাগে যে এই বাইকবিলাক ধৰি কমচে কম সিহঁতৰ লাইচেন্স আৰু গাড়ীৰ আৰ চি এইবিলাক চেক কৰিব লাগে। মই প্ৰশাসনক এটাই দাবী জনাইছোঁ। মহানগৰী খানাপাৰাত নিশা ৰহস্যজনক গুলীচালনা। খানাপাৰাত নিশা সংঘটিত হৈছিল ৰহস্যজনক গুলীচালনা। ব্যৱসায়ী ভাস্কৰ চৌধুৰীৰ গাড়ীলৈ লক্ষ্য কৰি গুলীচালনা দুৰ্বৃত্ত। ভাস্কৰ চৌধুৰীৰ গাড়ীত আছে বহুকেইটা দাগ। ঘটনা সন্দৰ্ভত বশিষ্ঠ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। সেয়া প্ৰকৃততে গুলীচালনা নে আন কিবা সেয়া এতিয়াও ৰহস্যৰ আৱৰণত আছে। দহটামান বাজিছে, তেতিয়া 10:30 হ'ব আৰু এইখিনি সময়। মই খানাপাৰা বি নেগলোঁ, খানাপাৰাত কিবা এটা কাম আছে। যেতিয়া হেল চিটিৰ পৰা আপোনাৰ খানাপাৰা ফ্লাইঅভাৰখন আছে নহয় অকণমান আগুৱাই গৈ পেলাই,
সো প্রথম আপনার জাম লাগিলে ধর গাড়িবিল আমার কি হয় ধর বাইকে যদি কেবা লগায় গাড়ি এখন এটা হেরি হয় নয় জার্গ এটা মারে তেনেকে ফার্স্ট জার্গ এটা মারিছে বলো নহয় নাকি কিনা হেরি নাই একো নাই তারপর অকান যেটা খালি পালো খালি পাল তেনে জার্গ আমি দুটা পাইছো দুটা পয়ার লগেলগে গাড়ি মানে কিনা তো এটা হয়েছে হয়ে জার্ক মরার সময়তে আপনার কি করেছে এই মানে অকমান আগত রখার লগেলগে দুজন মানে কিনা কিনা ফটো মারিছে যেটা ফটো মারিছে মো বোলো কিনা হয়েছে কাহিনী গাড়ি বোলো উলাই দিয়া সালে কারণ কেউ ভাইব্রেশনস কেটা পাইছো পিছত মানুহও নাই কিনা নাই আর প্রথম ভাবিছিল যে নহয় কোনোবাই কিনা পিছা করেছে বোধ হয় বাইকে হেরি করেছে গোটে রাতির কথা সালে উলাই দিয়ে দিওতে আমি এটা জাম আছে মূর গাড়ি হেরি এনে ধর নাইট সুপারে আসলে নাইট সুপার হয় তাত চকাত লাগিছে লোকসভা নির্বাচনের পূর্বে রাজ্য পুনের কা বিরোধী গর্জন লোকসভা নির্বাচনের পূর্বে কা বলবৎ হব বলে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে করা ঘোষণার পিছতে কা বিরোধী সমন্বয় সমিতির গণ সমাবেশ মহানগরী লক্ষীধর বরা সমন্বয় ক্ষেত্র কা বিরোধী সমন্বয় সমিতির উদ্যোগত অনুষ্ঠিত হয়েছে বিশাল গণ সমাবেশ বিশিষ্ট বুদ্ধিজীবী ডক্টর হীরেন গোহাঁয় নেতৃত্বত অনুষ্ঠিত কা বিরোধী গণ সমাবেশত অংশগ্রহণ করে সিপিআইএমের বিধায়ক মনোরঞ্জন তালুকদার সাংসদ অজিত কুমার ভূঁইয়া কংগ্রেস জাতীয় পরিষদের নেতা কর্মী বহু বিশিষ্ট লোকে আমি কিছুমান দলের মঞ্চের পৰা কোৱা শুনা গল যে কা বিরোধিতা শেষ মানুষ এটা কা বিরোধিতা নকরে আজি আমি কেবাটাও দল আর সামাজিক রাজনৈতিক দল আর সামাজিক সংগঠনের সদস্য মিলি আমি এইটো প্রমাণ করব খুঁজছো যে কা বিরোধিতা এতিয়াও আছে বলবান হয়ে আছে আর কা বিরোধী কার্যসূচী সি পালন করে যাব কথাটা হয়েছে এই মুহূর্ত আমি কা বিষয়টি বিজেপির অন্যান্য যুব উদ্দেশ্য তারপর পৃথক করব মানে কান আইনখনে বিজেপির যে অগণতান্ত্রিক স্বৈরতন্ত্রী আর মানে একবারে মানে বিচার বিবেচনা নহয় যুবর কাম যাকে ভারতের বৈচিত্র্য ধ্বংস করব বিভিন্ন অঞ্চলের মাজত অসন্তোষ আর অশান্তি সৃষ্টি করব আর তার মাজে যার বলেরে শাসন চলাই যাব এই উদ্দেশ্যে কামব করে আছে কা তার ভিতর একটা গোটেই উদ্দেশ্য উদ্দেশ্যটা কেবল কা আইনখনের বিরোধিতা করা নহয় কা আইনখন মানে এই জীব জন্তু মরম করব লাগে এই ধরনের আইন নহয় এইখন হয়েছে এখন মানে এনেকা আইন যখনে ভারতের গণতন্ত্রের মূলত আঘাত করব গতি আমার যুক্ত উদ্দেশ্য ই মানে কা বিরোধিতার বহলি গে বিজেপি বিরোধিতা শেষ হব গতি বিজেপি বিরোধী যিকোনো কার্যতে আমি এটা আছো এই দল আর এই সরকার উৎখাত করব লাগিব নহলে তথা ভারতের জনগণের সুরক্ষা আর নাই কা যখন আইন এখন এখন ভয়ঙ্কর আর জঘন্য জাতির বাবে সর্বনিমিত্ত এখন আইন এই কথাটো মানুষে যে ধরনের বুঝব লাগিছিল হয়তো বুঝি পোৱা নাই তার কারণ বহুত কারণ কা আন্দোলনটোয়ে যেটো গতি লাভ করেছিল তার রাজনৈতিক বা তার নেতৃত্বর ব্যর্থতার কারণে আজি অবস্থাটো এনেকুৱা হল আর দ্বিতীয়তে আমি এনেকুৱা এখন সরকার পাইছো এটা আসলে নামত গণতন্ত্র কিন্তু একনায়কত্ববাদী আর একচেটিয়া এটা মানে এটা দলের শাসনের দরে সেই সরকারখনে কোনো ধরনের গণতান্ত্রিক প্রতিবাদ মানুহ আশা আকাঙ্ক্ষা এইবোৰ কথাত তেওঁলোকে কোনো গুরুত্ব নিদিয়ে তা আমার যি মন যায় আমি করিম তোমালোকে এইবোৰ কৰি থাকা কিন্তু আমার শুনবলেও নাই কৰিবলেও নাই এইবোৰৰ প্রতি সন্মান জানাবলৈ নাই এইটো গোটেই ভারতবর্ষত সকলো বহুত আন্দোলন হয়ে আছে দেই হয়তো আন্দোলনের গতি আন্দোলনের কৌশল এইবোৰ কিছু সলনি কৰিব লাগিব অন্যথা এনেকুৱা এখন সরকারক মানে মনাবলৈ বহুত টান আছে কারণ অগণতান্ত্রিক এখন সরকার ফেসিস্ট এখন সরকার এখন সরকারক কিন্তু মই এইটোও সকিয়াই দিব খোজো যে এদিন
কাৰবোৰ যিধৰণে মাৰিছে তেওঁলোকে এইবোৰ ওলোটাই আকৌ ঘূৰি আহি তেওঁলোককো মাৰিব। গতিকে এইটো এইটো ৰূপটো কেনেকুৱা হয় এইটো নিৰ্ভৰ কৰিব, কাৰণ নিৰ্বাচন আহিছে। এতিয়া নিৰ্বাচন আহিলে আমি এই বিষয়টো নিৰ্বাচনী প্ৰচাৰত ব্যৱহাৰ কৰিব লাগিব সুকীয়াকৈ। আকৌ মোৰ ব্যক্তিগত মত, আটাইতকৈ ডাঙৰ কথা ভাষাটোৱে আমাৰ পৰিচয়। গতিকে সেই ভাষাটোৱে এতিয়া ধ্বংস হৈছে, ধৰ্মৰ ভিত্তিত নাগৰিকত্ব, এই কথাটো কিমান ভয়ংকৰ বহুতে হয়তো বুজি পোৱা নাই বা বুজি পাইছে, কিন্তু তেওঁলোকৰ নেতৃত্বত অভাৱৰ কাৰণে এইটো হৈ উঠা নাই। সেইকাৰণে মই ভাবোঁ যে নিৰ্বাচনৰ সময়ত এই বিষয়টোৱে গুৰুত্ব পালে, প্ৰতিটো ৰাজনৈতিক দলৰ এজেণ্ডাত গুৰুত্ব পালে এইটো এটা ভাল কথা। ৰাইজৰ ৰোষত পঞ্চায়ত প্ৰতিনিধি কঠিয়াতলী উন্নয়ন খণ্ডৰ চাংখোলা আঞ্চলিক পঞ্চায়তৰ সদস্যক ছাদ্দাম হুছেইনক লপা থপা দিলে ৰাইজে। ছাদ্দামৰ বিৰুদ্ধে উত্থাপিত হৈছে চৰকাৰী ধন আত্মসাতৰ অভিযোগ। কামপুৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে পঞ্চায়ত প্ৰতিনিধিজনক। ইয়াৰে সৈতে বাতৰি কাকত বিদায় লৈছো, নমস্কাৰ। কামপুৰৰ মীনাপামত উত্তপ্ত পৰিস্থিতি, এজন লোকক ঘেৰাও কৰি লপা থপা ৰাইজৰ। লোকজনক ৰাইজৰ কবলৰ পৰা ৰক্ষা কৰিবলৈ যোৱা মহিলাকো প্ৰহাৰ একাংশ মহিলাৰ। চৰকাৰী ধন আত্মসাত কৰাৰ বাবে কামপুৰৰ মীনাপামত উত্তপ্ত পৰিস্থিতি। কঠিয়াতলী উন্নয়নখণ্ডৰ চাংখোলা আঞ্চলিক পঞ্চায়তৰ সদস্য ছাদ্দাম হুছেইনক এনেদৰে লপাথপা দিলে ৰাইজে। পৰৱৰ্তী সময়ত ঘটনাস্থলীত কামপুৰ আৰক্ষী উপস্থিত হৈ উত্তেজিত ৰাইজৰ কবলৰ পৰা উদ্ধাৰ কৰে পঞ্চায়ত সদস্য ছাদ্দাম হুছেইনক। আমাৰ দহজন মানুহক মাতি নি পেলাই কৈছে আপোনালোকে দহজন মানুহে 5,000 টকা দিয়া, তাৰপিছত এই পইচাখিনি দি পেলাই আমি ব্লকৰ পৰা ৰাস্তাটো কিবা অৰ্ডাৰ কৰিছো, ঘূৰাইছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান।